Goar India Energy Week 2024 Pradhan Mantri Modi Pradhan Mantri Modi Mukoli Kurile Soypra 9 February Loi Goat Ayojito India Energy Week 2024 ONGC প্রশিক্ষণ প্রতিষ্ঠানত আয়োজিত অনুষ্ঠানত অংশগ্রহণ কৰিছে সমগ্র বিশ্বৰে শক্তি মন্ত্রীসকলে এই সম্মিলনত একেখন চাদৰ তলতে মিলিত হৈছে বিশ্বৰ তেল আৰু গেছ খণ্ডৰ সিদ্ধান্ত লওঁতাসকল লিবিয়া নাইজেৰিয়া সুদান ঘানা শ্রীলঙ্কাকে ধৰি কেইবাখনো দেশৰ শক্তি মন্ত্রীসকলে ভাগ লৈছে সম্মিলনত এই সম্মিলনখনত অংশগ্রহণ কৰি প্রধানমন্ত্রী মোদীয়ে উল্লেখ কৰি কয় India Energy Week অনুষ্ঠান ভাৰতৰ বাবে খুবেই গুৰুত্বপূৰ্ণ ভাৰতৰ অৰ্থব্যৱস্থা তীব্র গতিত আগবাঢ়িছে ভাৰতৰ GDP 7.5 শতাংশ লৈ বৃদ্ধি পাইছে IMF-এ জনোৱা অনুসৰি ভাৰতৰ এই বিকাশ অব্যাহত থাকিব ভাৰত বিশ্বৰ তৃতীয় সৰ্ববৃহৎ শক্তি উৎপাদনকাৰী দেশ উল্লেখ্য যে এই অনুষ্ঠান উদ্বোধনৰ পূৰ্বে প্ৰধানমন্ত্রী মোদীয়ে Goar ONGC Sea Cervical Center Mukoli Kore Yat Hamudrik Uddhar Bishoye Prohikkhon Pradan Kora Hobo Proti Bosore 10r pora 15000 Lukok Pradan Kora Hobo Prohikkhon Ekedore Bikokhito Bharat Bikokhito Goa Karjohosito Ongkhogrohon Modi Ehejor 330 koti prokolpo Mukoli Aru Shilanyas Kore Pradhan Mantri Ehejar Noha Trisorak Pradhan Kore, Sorkari Sakorir, Nijukti Potro. News Desk Report, News 18, Assam North Eastত